50 বছৰীয়া জন্মদিনত 50 পাউণ্ডজনৰ কেক গল্ডেন গল্লীৰ জন্মদিনত উখল মাখল যোৰহাট এয়া যোৰহাটৰ কোৰ্ট ময়দান ক্ৰমাৎ অনুৰাগীৰ ভিৰ বাঢ়িছে কোৰ্ট ময়দানত এই কোৰ্ট ময়দানতে জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিনৰ কাৰ্যসূচী আহিছে ইগৰাকীৰ পিছত সিগৰাকী শিল্পী কলাকুশলী আহিছে জুবিন অনুৰাগী সংগীত অভিনয় আৰু বিভিন্ন ক্ষেত্ৰৰ এক বৰ্ণময় জীৱন পৰিক্ৰমাৰ মাজেদি জুবিন গাৰ্গে নিজস্ব ধৰণে যোৰহাটত উদযাপন কৰিছে 50 বছৰীয়া জন্মদিনৰ কাৰ্যসূচী আৰু এই জন্মদিনৰ দিনাই ডক্টৰ বেজবৰুৱা টু ছবিৰ জিলিকা জিলিকা গীত মুকলি হ'ব যোৰহাটৰ কোৰ্ট ময়দানত কুৰিৰো অধিক শিল্পীৰ কণ্ঠত শুনা যাব জুবিন গাৰ্গৰ বাচক বনীয়া গীত নতুন ছবিৰ আনুষ্ঠানিক ঘোষণাও কৰিব জুবিন গাৰ্গে এই জন্মদিনৰ দিনা পুৱাই পত্নী গৰিমা শইকীয়াই ৰোপণ কৰিলে গছপুলি জুবিনৰ জন্মদিন উপলক্ষে ফেন ক্লাবে যিহেতু 50 সংখ্যক জন্মদিন গতিকে 50টা গছপুলি ৰোৱাৰ তেওঁলোকে আয়োজন কৰিছে আৰু আটিলা গাঁৱৰ ব্লাইণ্ড স্কুলে তেওঁলোকে ঠাইটো নিৰ্বাচিত কৰিলে কাৰণ ইয়াত তেওঁলোকে এনেকুৱা আশে পাশে কিবা চাৰিও দিশত 50 জোপা গছ আমি গছপুলি ৰোপণ কৰিম আৰু তাৰপিছত অকল গছপুলি ৰোপণ কৰাই নহয় ইয়াৰ লগতে সমীৰ ৰয়ে যি যোৰহাটত ইতিমধ্যে সকলোৰে নামত অৰ্কিড ৰোপণ কৰি আছে গতিকে তেওঁৰ সৈতে আমি অৰ্কিড ৰোপণো কৰিম আগদিনা বহু অনুৰাগীৰ উপস্থিতিত জুবিন গাৰ্গে নিশা 12 বজাত কাটিলে কেক আৰম্ভ কৰিলে গল্ডেন গল্ডীৰ গল্ডেন যাত্ৰা 1992 চনত অনামিকা এলবামেৰে অসমীয়া সংগীত জগতত নিশাটোৰ ভিতৰতে তাৰকাৰ শাৰীলৈ উন্নীত হোৱা জুবিন গাৰ্গে বিগত 3টা দশক ধৰি বিভিন্ন গীতেৰে অসমীয়া শ্ৰোতা দৰ্শকক বিমুগ্ধ কৰি ৰাখিছে অসমীয়াৰ আপোন জুবিন গাৰ্গ আৰু জন্মদিনৰ দিনাও আপোন জুবিন গাৰ্গে আপোন অসমৰ বাবে আগবঢ়াব নতুন ছবিৰ কথা নতুন পৰিকল্পনাৰ কথা ব্যুৰো ৰিপৰ্ট DY 365